এখন কেৰাহী গেছত পাতি লৈ তাত মিঠাতেল দিছোঁ। মিঠাতেল দিয়াৰ পাছত অলপ গৰম হ'ব লাগিব। পনীৰ 200 গ্ৰাম লৈছোঁ মই। তাতে ৰেড চিলি পাউডাৰ দিছোঁ, হালধি দিছোঁ। মিক্স কৰি লৈ পেলাই ভালদৰে মিক্স কৰি লৈছোঁ। তেলটো গৰম হৈছে প্ৰায়। তাত পনীৰখিনি ভাজি ল'ম মই। এয়া লাহে লাহে ৰঙচুৱা হৈছে পনীৰ। কি ধুনীয়াকৈ ভজা হৈ গৈছে পনীৰ। এতিয়া মই লং আৰু ডালচেনি দিছোঁ। মোৰ ওচৰত ইলাচি নাছিলে। তাৰপিছত তেজপাত দিছোঁ। তেজপাত দুখিলা মই তেলতে দি পেলাই এতিয়া পিঁয়াজ দিছোঁ। পিঁয়াজখিনি দিয়াৰ পাছত অলপ সময় ভাজিব লাগিব ৰঙচুৱা হোৱালৈকে। এতিয়া ভাজি ল'ম। অলপ টাইম ভাজিব লাগিব। পিঁয়াজখিনি ভাজি আছোঁ। এতিয়া মই পিঁয়াজখিনি ভজা প্ৰায় হৈছে। এতিয়া বাটাৰ দি দিছোঁ। মই যিহেতু পনীৰ বাটাৰ মছলা বনাম, বাটাৰটো দিবই লাগিব। লৰাই লৈছোঁ ভালদৰে। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। এতিয়া মই ইয়াতে বটি লোৱা আদা নহৰু দি দিছোঁ। নহৰুটো অকণমান গোটাকৈ ৰাখিছিলোঁ। কেঁচা গোন্ধ যোৱালৈকে ভাজিব লাগিব। মন কৰিব যেন লাগি নধৰে তলত। এইদৰে লৰাই থাকিব লাগিব। লৰাই ৰঙচুৱা হৈছেগৈ প্ৰায়। এতিয়া মই ইয়াতে বিলাহী এটা দি দিছোঁ। বিলাহীটো ঘৰৰ এটা বিলাহী দিছোঁ। বিলাহীটো দিয়াৰ পাছত ভাজি লৈছোঁ। অলপ টাইম ভাজিব লাগিব। Close till I get up. Time is barely on our side. I don't wanna waste. বিলাহীটো প্ৰায় গলিবলৈ ধৰিছে। এয়া চাওক ধুনীয়াকৈ গলি গৈছে। এতিয়া লৰাই ল'ম। পিঁয়াজো ৰঙচুৱা হৈছে। এতিয়া মই ইয়াতে হালধি দিছোঁ। পনীৰত যিহেতু অকণমান হালধি দিছিলোঁ। তাৰপাছত নিমখ দিছোঁ সোৱাদ অনুযায়ী। এতিয়া লৰাই ল'ম। এতিয়া মই কেপচিকাম এটা দি দিছোঁ। কেপচিকামটো ঘৰৰে হয়। মই ফুলনি বাৰীতে কেপচিকাম লগাইছিলোঁ।
তাৰপিছত তাৰে এটা ছিঙি আনি পেলাই বোলো দি দিওঁ। এতিয়া লৰাই লৈছোঁ ভালদৰে। সকলোখিনি মিক্স হৈ গৈছে। এতিয়া ইয়াতে মই জিৰা গুড়ি, ৰেড চিলি পাউডাৰ আৰু গৰম মছলা দি দিম। দি পেলাই ভালদৰে লৰাই দিম। লৰাই লৈছোঁ। ধুনীয়াকৈ তেল বিৰিঙিছে এতিয়া। এতিয়া মই ইয়াতে অকণমান পানী দি দিছোঁ, সামান্য পানী দি পেলাই লৰাই দিছোঁ। এতিয়া মই ইয়াতে ভাজি লোৱা পনীৰখিনি দি দিছোঁ। দি পেলাই লৰাই দিম। ভিডিঅ'টো চাই ভাল লাগে যদি লাইক এটা কৰি দিব। ধুনীয়া কালাৰ উঠিছে। এতিয়া মই ইয়াতে পানী দি দিছোঁ। পানী অকণমান দিছোঁ, বেছি দিয়া নাই। এতিয়া ঢাকি দিছোঁ। ঢাকি পেলাই 2-3 মিনিটমানৰ কাৰণে ৰাখি দিম। ইয়াতে মই অকণমান বাটাৰ দি দিছোঁ। প্ৰায় হৈ গৈছে মোৰ পনীৰ বাটাৰ মছলা।